উপরাষ্ট্রপতির নির্বাচনত ভোট নিদিলে রানী নরহে কারণ দর্শোৱাৰ জাননী জাৰিৰ সিদ্ধান্তত কংগ্ৰেছ নেতৃত্বৰ ডিৱাই 365ৰ বাতৰিৰ পিছতে ঘোষণা ভুৱনেশ্বৰ কলিতাৰ উপৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ দিনটোৰ পৰাই সন্ধান নাই অসমৰ ৰাজ্যসভাৰ সাংসদ ৰাণী নৰহৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনত ভোটদানৰ পৰা বিৰত থাকি দলৰ ওপৰত লক্ষীমপুৰ কংগ্ৰেছৰ সভাপতি পদৰ পৰা অপসাৰণৰ প্ৰতিশোধ ল'বলৈ ৰাণী অন্তৰ্ধান হোৱাৰ বাতৰি প্ৰথম সম্প্ৰচাৰিত হৈছিল ডিৱাই 365ত ডিৱাই 365ত সম্প্ৰচাৰিত এই বাতৰিৰ পিছত তুলপাৰ লাগে ৰাজ্যৰ ৰাজনীতিত ৰাজ্যৰ ৰাজনীতিত চাঞ্চল্যৰ সৃষ্টি কৰা এই বাতৰিয়ে জোকাৰণি তোলে দিল্লীতো ৰাণী সন্দৰ্ভত মুখ খুলিবলৈ বাধ্য হ'ল কংগ্ৰেছ নেতৃত্ব উপৰাষ্ট্ৰপতি নিৰ্বাচনত ৰাণী নৰহ ভোটদানৰ পৰা বিৰত থকা সন্দৰ্ভত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰাজ্যসভাৰ কংগ্ৰেছৰ চিফ হুইপ ভুৱনেশ্বৰ কলিতাই ক'লে ভোটদান কৰিব নোৱাৰাৰ কথা জনোৱা নাছিল ৰাণী নৰহে ৰাণীৰ সিদ্ধান্ত সন্দৰ্ভত কোনো তথ্য নাছিল কংগ্ৰেছৰ হাতত ৰাণীক বাৰম্বাৰ যোগাযোগ কৰিও বিচাৰি পোৱা নাছিল কংগ্ৰেছ নেতৃত্বই লিখিতভাৱে হওক বা মৌখিকভাৱে হওক তেনেকুৱা কোনো ইনফৰ্মেশ্যন আমি পোৱা নাছিলোঁ বৰঞ্চ আমি তেখেতৰ ফোনত আৰু অন্যান্যভাৱেও বহুত বিচাৰিছিলোঁ কিন্তু তেখেতক আমি সংযোগ স্থাপন কৰিব নোৱাৰি তাৎপৰ্যপূৰ্ণভাৱে লণ্ডন ভ্ৰমণলৈ যোৱা ৰাণী নৰহ দিল্লীলৈ উভতি আহিছিল উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ দুদিন পূৰ্বে নিৰ্বাচনৰ আগদিনা অনুষ্ঠিত কংগ্ৰেছৰ বৈঠকতো খন্তেকৰ বাবে উপস্থিত আছিল অসমৰ এইগৰাকী ৰাজ্যসভাৰ সাংসদ কিন্তু তাৰ পিছতেই ৰহস্যজনকভাৱে অন্তৰ্ধান হয় ৰাণী ডিৱাই 365ত প্ৰকাশিত এই তথ্যৰ সত্যতাও স্বীকাৰ কৰিলে ভুৱনেশ্বৰ কলিতাই তেখেত আছিলে তেখেত আগদিনাখনো আছিলে পিছদিনাখন তেখেতৰ লগত আমি যোগাযোগ কৰিও তেখেতৰ লগত সংযোগ স্থাপন কৰিব নোৱাৰিলোঁ আনকি এনেদৰে দলৰ স্পষ্ট নিৰ্দেশনাৰ পিছত উপৰাষ্ট্ৰপতি নিৰ্বাচনত ভোটদানৰ পৰা কিয় বিৰত থাকিল সেই সন্দৰ্ভত নেতৃত্বই কাৰণ দেখুওৱাৰ জাননী জাৰিৰ সিদ্ধান্ত লোৱাৰ কথাও প্ৰকাশ কৰিলে ৰাজ্যসভাৰ কংগ্ৰেছৰ চিফ হুইপ ভুৱনেশ্বৰ কলিতাই কি পৰিস্থিতিত তেখেত আহিব নোৱাৰিলে আমি তেখেতক সুধিম আৰু তেখেতে যি কাৰণ দৰ্শাব সেই অনুযায়ী আমি বিবেচনা কৰিম উল্লেখ্য যে উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ দিনটোৰ পৰা আত্মগোপন কৰা ৰাণী নৰহক মঙলবাৰৰ দিনটোতো কোনেও বিচাৰি পোৱা নাই সোমবাৰে ডিৱাই 365ৰ সাংবাদিকে বাৰম্বাৰ বিচাৰি গৈও ৰাণীক নাপালে তেওঁৰ দিল্লীৰ বাসগৃহত কংগ্ৰেছ নেতৃত্বইও এই পৰ্যন্ত ৰাণীৰ সৈতে যোগাযোগ কৰিব পৰা নাই মঙলবাৰে 5 বজা পৰ্যন্ত শুনা নাই ৰাণীয়ে তেওঁৰ দুয়োটা মোবাইল ফোন দিল্লীতেই নহয় গুৱাহাটীতো নাই ৰাণী নৰহ সেয়ে স্বাভাৱিকভাৱেই ৰাণীৰ এই অন্তৰ্ধানৰ ঘটনা এতিয়া অধিক ৰহস্যঘন হৈ পৰিছে নতুন দিল্লীৰ পৰা ৰীমা শৰ্মাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ডিৱাই 365